Hey everyone, নমস্কাৰ মোৰ নাম সয়নিকা আৰু Colossal ছায়া এই চেনেলটোলে আপোনালোকক স্বাগতম আজি লৈ আহিছো সৰস্বতী পূজাৰ বাবে লুক নাম্বাৰ 2 এই মেকআপ লুকটো দেখাত যদিও গৰ্জিয়াস লাগিছে কিন্তু খুব কম প্ৰডাক্ট ইউজ কৰি আৰু একদম সিম্পল ৱেত এই মেকআপ লুকটো মই ক্ৰিয়েট কৰিছো মই ৰেগুলাৰ যিমান মেকআপ প্ৰডাক্টস ইউজ কৰো তাৰ কেৱল আধা প্ৰডাক্টস ইউজ কৰিছো আৰু আই মেকআপটো কেৱল দুটা আই শ্যাডো এপ্লাই কৰি ক্ৰিয়েট কৰা হৈছে সৰস্বতী পূজাৰ বাবে যোনটো লুক নাম্বাৰ 1 আছিল সেই লুকটোত মই পিন্ধিছিলো এজুৰ মাৰুন আৰু ব্ল্যাকৰ কম্বিনেশনৰ সাদৰ মেখেলা সেই লুকটো আছিল গৰ্জিয়াস গ্ল্যামাৰাস কাইন্ড অফ আ লুক আৰু আজি এই লুকটো হৈছে ডে টাইমৰ বাবে সিম্পল গ্লোই মেকআপ লুক সৰস্বতী পূজাৰ বাবে লুক নাম্বাৰ 1 ৰ যোনটো ভিডিও আছিল সেই ভিডিওটোৰ লিংকটো মই ডেসক্ৰিপচন বক্সত দি দিম আৰু ওপৰটো মই মেনশন কৰি দিম কিন্তু আপুনি যদি আজি এই মেকআপ লুকটো কেনেকৈ কৰে জানিব বিচাৰিছে তেন্তে ভিডিওটো আগলৈ চাই থাকক মেকআপৰ স্টাৰ্টিং কৰি ময়শ্চাৰাইজাৰৰ পৰা আৰু আজি মই লগাম নিউট্ৰিজেনাৰ অইল ফ্ৰী ময়শ্চাৰাইজাৰ অইল ফ্ৰী ময়শ্চাৰাইজাৰ বুলি ক'লে হেবোৰ ময়শ্চাৰাইজাৰ হয় যোনবোৰ লগোৱাৰ পিছত স্কিনখন ময়শ্চাৰাইজ হৈ থাকে কিন্তু অইলি ফিল নহয় যেহেতু সৰস্বতী পূজাৰ কাৰণে আপোনালোক দিনত ওলাই যাব আৰু দিনত সানলাইটৰ কাৰণে স্কিনখন সোনকালে অইলি হৈ যাব ধৰে গতিকে ট্ৰাই কৰিব যাতে এটা ভাল ময়শ্চাৰাইজাৰ লয় যোনটো অইল বেস নহয় লগতে সানস্ক্রিন লগাবলৈ নাপাহৰিব মই এতিয়া লগোৱা নাই কিয়নো মই এটো যেহেতু উলাই না যাও কিন্তু যেহেতু সৰস্বতী পূজাত অলপ উলাই যোৱা হয় ৰ'দতে থাকা হয় ঘুৰা হয় ইফালে ইফালে গতিকে স্কিনখন সানৰ পৰা প্ৰটেক্ট কৰিবলৈ নাপাহৰিব লিপ বামটো SPF থকা লগাব এটো Maybellineৰ বেবি লিপস আৰু ইয়াত SPF 20 আছে স্কিনখন ময়শ্চাৰাইজ কৰাৰ পিছৰ ষ্টেপটো হৈছে প্ৰাইমাৰ লগোৱা কিন্তু আজি মই প্ৰাইমাৰটো স্কিপ কৰিম আজি যোনটো ফাউণ্ডেশ্যন ইউজ কৰিম তাত প্ৰাইমাৰ ইনবিল্ট আছে গতিকে বেলেগ ৱেৰ প্ৰাইমাৰ নলগালে হ'ব ফাউণ্ডেশ্যনৰ বাবে ইউজ কৰিছো Lakme Absolute Mousse ফাউণ্ডেশ্যন এই ফাউণ্ডেশ্যনটো লগালে প্ৰাইমাৰৰ প্ৰয়োজনেই নহয় অকল ফাউণ্ডেশ্যনটো লগালে আমাৰ পোৰ্ছ বিলাক খুব ভালকে হাইড হৈ যায় যেহেতু ফাউণ্ডেশ্যনৰ টেক্সচাৰটো খুব ভেলভেটি গতিকে ই সোনকালে ড্ৰাই হৈ না যায় স্কিনত আৰু এনেকুৱা ক্ৰেকো নপৰে ইয়াৰ পিছত মই ডিঙিটো ফাউণ্ডেশ্যন লগাই লৈছো ফাউণ্ডেশ্যনৰ পিছতে মই সাধাৰণতে আইব্ৰাউজ কৰো কিন্তু আইব্ৰাউজখিনি মোৰ আজি অফ কেমেৰা মই কৰি ললো কিন্তু আপুনি যদি মই আইব্ৰাউ কেনেকৈ আঁকিলো হেতু জানিব বিচাৰে তেলে মোৰ আগৰ ভিডিওটো চালেই হ'ল এতিয়া মই এপ্লাই কৰিম কনসিলাৰ মোৰ ফেভাৰিট দুটা কনসিলাৰ এটো হৈছে Wet n Wildৰ Photo Focus Concealer আৰু এটো মই এপ্লাই কৰো মোৰ ডাৰ্ক স্পট ডাৰ্ক সাৰ্কেল বিলাক হাইড কৰিবৰ বাবে আৰু তাৰ পিছত এটো হৈছে Maybellineৰ Age Rewind Concealer আৰু এটো এপ্লাই কৰো মোৰ মুখৰ উখ জেগাবোৰ বা হাই পইণ্টছ বিলাক হাইলাইট কৰিবৰ কাৰণে ব্লেন্ড কৰিছো এডাল ডেম স্পঞ্জেদি Under eye conceal হোৱাৰ পিছত নাকৰ সাইডত এপ্লাই কৰিম তাৰ পিছত ডাৰ্ক স্পট বিলাকত কনসিলাৰ ব্লেন্ড কৰা হৈ গল এতিয়া মই কন্ট্ৰোলিং কৰিম আৰু কন্ট্ৰোলিংৰ বাবে কে বিউটিৰ এই কন্ট্ৰোল ষ্টিকডাল লৈছো মই যেহেতু আৰম্ভণিতে কৈছিলো যে আজি খুব কম প্ৰডাক্টস ইউজ কৰিম গতিকে মই কন্ট্ৰোলিংৰ কাৰণে বা স্কাল্পটিংৰ কাৰণে কেৱল এই কন্ট্ৰোলডালে ইউজ কৰিম তাৰ পিছত আৰু মই কোনো ব্ৰঞ্জাৰ বা বেলেগকৈ পাউডাৰ কন্ট্ৰোল ইউজ নকৰো কন্ট্ৰোল লগাবলৈ আপুনি আইনাত ষ্ট্ৰেইট চাব লাগে আৰু হয় আপুনি এনেকৈ কৰিব পাৰে নহবা আপুনি স্মাইল কৰিব পাৰে
মই কণ্ট্ৰৰখিনি ইমানখিনিলৈকে ৰাখিম আৰু যদি মই বেছি ভিতৰলৈ লৈ আনো তেতিয়া মোৰ মুখখনো আৰু বেছি ঠেক দেখাব আৰু দীঘল দেখাব আৰু কণ্ট্ৰৰখিনি মই ব্লেন্ড কৰিম আঙুলিৰে এই কণ্ট্ৰৰ ষ্টিকটো পাৰ্টিকুলাৰলি আঙুলিৰে ব্লেন্ড কৰিবলৈ বেছি ভাল স্পঞ্জ লগালে ইমান ভালকৈ ব্লেন্ড নহয় গতিকে মই যোনখিনি জাগাত লগাইছো সেইখিনি জাগাতে ভালকৈ ব্লেন্ড কৰি লৈছো অলপ ওপৰ ফাললৈ ব্লেন্ড কৰিছো তেনেকৈ হেয়াৰ লাইনৰ কাষে কাষে কণ্ট্ৰৰখিনি ব্লেন্ড কৰি লম ফৰহেডখন সৰু দেখাবৰ কাৰণেও এনেকৈ কণ্ট্ৰৰ এপ্লাই কৰিম আৰু এইখিনিও মই আউটসাইড ব্লেন্ড কৰিম upwards কোনো যাতে লাইন থাকি না যায় তেনেকৈ ভালকৈ ব্লেন্ড কৰিব এনেকৈ মই জ লাইনটো কণ্ট্ৰৰ এপ্লাই কৰিছো আৰু এইখিনি ব্লেন্ড কৰিম জ লাইনতে অলপ তলৰ ফাললে আৰু একেডাল কণ্ট্ৰল ষ্টিক ইউজ কৰিছো নোজ কণ্ট্ৰৰিঙৰ কাৰণে কণ্ট্ৰৰিং কৰা হৈ গ'ল আৰু গোটেই ক্ৰীম প্ৰডাক্টছ এপ্লাই কৰা হৈ গ'ল গতিকে এতিয়া মই মুখখন সেট কৰি ল'ম সেটিং কৰিবলৈ ইউজ কৰিম Lakme 925 ফ্ললেছ কম্পেক্ট মেট কমপ্লেক্সন কম্পেক্ট আৰু ইউজ কৰিছো এখন পাউডাৰ পাফ এই কম্পেক্টটো যেহেতু ম্যাট কম্পেক্ট গতিকে স্কিনখন ম্যাট কৰি ৰখাত সহায় কৰে তো বেছি সানলাইট পৰিলেও স্কিনখন পটকৈ অইলি হৈ নাযায় মুখৰ বেসটো কমপ্লিট হোৱাৰ পিছত এতিয়া আই মেকআপৰ ফালে আগবাঢ়ো আৰু আই মেকআপৰ বাবে আজি ইউজ কৰিম দুটা আইশ্যাডো প্যালেট যদিও মই চকুত আজি কেৱল দুটা আইশ্যাডো ইউজ কৰিম কিন্তু দুইটা আইশ্যাডো দুটা বেলেগ বেলেগ আইশ্যাডো প্যালেটত আছে Actually মই যোনটো ব্ৰাউন শেড ইউজ কৰিম হেতু এটো প্যালেটত আছে আৰু ইয়াত নাই আৰু যোনটো মই অৰেঞ্জ শেড ইউজ কৰিম হেতু আকৌ ইয়াত নাই গতিকে মই আজি দুইটা আইশ্যাডো প্যালেট ইউজ কৰিব লগা হ'ল এটো Wet n Wildৰ not a basic peach palette আৰু এটো মেকআপ ৰেভলিউশনৰ ৰিলোডেড নিউট্ৰেলছ 2 palette মই লৈছো Pro Artৰ এডাল ফ্লেট ব্ৰাশ AE25 আৰু এই অৰেঞ্জ কালাৰ শেডটো এপ্লাই কৰিম মোৰ ট্ৰানজিশন শেড হিচাপে এই শেডটো মই আউটাৰ কৰ্নাৰলৈকে এপ্লাই কৰি লৈছো আৰু এফালেও ইনাৰ কৰ্নাৰলৈকে এপ্লাই কৰিছো এতিয়া মই Pro Art PE29 ব্ৰাশডাল লম আৰু Wet n Wildৰ প্যালেটটোৰ পৰা এই ডাৰ্ক ব্ৰাউন শেডটো লৈছো আৰু এই শেডটো এপ্লাই কৰিম মই মোৰ আইলিড এৰিয়া আৰু ক্ৰিজ লাইনলৈকে এতিয়া এই দুইটা শেড যাতে ভালকৈ ইটো হিটোৰ লগত মাৰ্জ হৈ যায় তাৰ বাবে আকৌ হে অৰেঞ্জ কালাৰ শেডটো লৈছো আৰু এইটো হতে এই দুইটা শেড ভালকৈ ব্লেন্ড কৰি লম ভালকৈ ব্লেন্ড কৰা হৈ গৈছে এতিয়া এই ওপৰত যে লাইনটো দেখিছে হেতু অলপ ব্লেন্ড কৰি দিম যাতে এনেকৈ হাৰ্শ লাইন এটা হৈ নাথাকে ব্লেন্ডিং আৰু বাফিং কৰিবৰ কাৰণে মই লৈছো এডাল ৰাউন্ড ফ্লাফি ব্ৰাশ আৰু আইশ্যাডোৰ এজ এৰিয়াটোত মই এনেকৈ সুইপ কৰি দিম আপাৰ লিডৰ কাম হোৱাৰ পিছত লোৱাৰ লেশ লাইনলৈ আহো লোৱাৰ লেশ লাইনটো প্ৰথমতে মই অৰেঞ্জ কালাৰ শেডটো এপ্লাই কৰিম আৰু তাৰ পিছত একেবাৰে ৱাটাৰ লাইনৰ ওচৰত এই ব্ৰাউন কালাৰ শেডটো এপ্লাই কৰিম আইশ্যাডো এপ্লাই কৰাৰ আগতে আপোনাৰ চকুৰ ওচৰত যদি কিবা ক্ৰিজ আছে বা ক্ৰেক আছে হেখিনি অলপ ভালকৈ ব্লেন্ড কৰি লব নহবা আইশ্যাডোবোৰ সেই ক্ৰেক বিলাকত সোমাই যায় আৰু দেখিবলৈ ভাল নালাগে
এতিয়া এডাল খুব মিহি ব্ৰাছ লৈছোঁ আৰু এই ব্ৰাউন শেডটো মোৰ লেছ লাইনৰ একেবাৰে ওচৰত এপ্লাই কৰিম আইশ্যাডোখিনি এপ্লাই হোৱাৰ পিছত এতিয়া মোৰ ৱাটাৰ লাইনত কাজল লগাই লম আৰু মই লৈছোঁ মেবেলিনৰ কলচেল কাজল লাইনিং কৰিবলৈ ইউজ কৰিম ফেচেছ কানাডাৰ আলটাইম প্ৰো মেট ইংক লাইনাৰ আইলাইনাৰ লগাই হৈ গ'ল আৰু ফলছ আইলেছেছখিনি মই একেবাৰে শেষত লগাম গোটেই মেকআপটো শেষ হোৱাৰ পিছত এতিয়া মুখত কেৱল এটা প্ৰডাক্টেই লগাব আছে আৰু সেইটো হৈছে ব্লাছাৰ আৰু মই ইউজ কৰিছোঁ ৱেট এণ্ড ৱাইল্ডৰ কালাৰআইকন ব্লাছ আৰু শেডটো হৈছে পাৰ্লেচেণ্ট পিংক ব্লাছাৰখিনি এপ্লাই কৰিম এডাল ফেন ব্ৰাছৰ সহায়ত যিহেতু মই ব্ৰঞ্জাৰ আৰু হাইলাইটাৰ একো এপ্লাই নকৰোঁ গতিকে মই গোটেই এৰিয়াখিনিতে ব্লাছাৰে এপ্লাই কৰিম আৰু এনেকুৱা ফেন ব্ৰাছ এডালৰ সহায়ত গোটেই এৰিয়াটোতে খুব ভালকৈ ব্লাছাৰখিনি এপ্লাই হৈ যায় ডে টাইমত ব্লাছাৰ অলপ বেছিকৈ লগালে ভাল লাগে নেচাৰেল দেখায় লুকটো ব্ৰঞ্জাৰ হাইলাইটাৰ এইবিলাক ইভিনিঙৰ কাৰণে লগালে বেছি ভাল দেখায় লিপষ্টিক লগাম মেবেলিনৰ ছুপাৰ ষ্টে মেট ইংক প্ৰথমতে মই ওৱানডালৰ এই জোঙা মূৰটোৰ সহায়ত আউটলাইন কৰি ল'ম আৰু মই বেলেগ লিপ লাইনাৰ ইউজ নকৰোঁ আউটলাইনিঙৰ কাৰণে এতিয়া মই কুইকলি আইলেছেছখিনি লগাই লওঁ আৰু গোটেই কাপোৰযোৰ পিন্ধি আপোনাক ফাইনেল লুকটো দেখুৱাই আছোঁ চ' এইটো হৈছে ফাইনেল মেকআপ লুকটো এই গোটেই লুকটো কমপ্লিট কৰিবলৈ মই পিন্ধিছোঁ কুন্দনৰ হোৱাইট কালাৰৰ জুৱেলাৰী আশা কৰোঁ আপোনালোকে এই মেকআপ লুকটো চাই ভাল পালে আৰু যদি এই মেকআপ লুকটো আপোনালোকে ৰিক্ৰিয়েট কৰে তেন্তে ইনষ্টাগ্ৰামত মোক টেগ কৰিবলৈ নাপাহৰিব মোৰ ইনষ্টাগ্ৰামৰ লিংকটো তলত ডেছক্ৰিপশ্যনত দিয়া হৈ আছে এই চিম্পল য়েট গৰ্জিয়াছ মেকআপ লুকটো চাই যদি আপোনালোকে ভাল পালে তেন্তে ভিডিঅ'টোৰ তলত লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ মেকআপ টিউটৰিয়েলছ বিউটি ৰিলেটেড ভিডিঅ'বোৰ চাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় যেন